স্বকীয় পৰম্পৰাৰে নিজৰ ঐতিহ্য বজাই ৰাখি অনন্য বছৰৰে প্ৰকৃতিৰ ৰম্যভূমিৰ মাজত এইবাৰ উদযাপিত কৰা হৈছে চান্দৱি মহোৎসৱ। ইতিমধ্যে প্ৰকৃতিৰ ৰম্যভূমিৰ লগতে চান্দৱি মহোৎসৱ চাবলৈ ভিৰ কৰিছে অসংখ্যজনে। এক জানুৱাৰীৰ পৰা পাঁচ জানুৱাৰীলৈকে পাঁচদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে আয়োজন কৰা হৈছে এই চান্দৱি মহোৎসৱ। আৰু চান্দৱি মহোৎসৱৰ আজি শুভ উদ্বোধন কৰে ৰাজ্যৰ ৰাজ্যপাল জগদীশ মুখীয়ে। দুলি মুদুলি চান্দৱিৰ বাকৰি পাঁচদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে পৰম্পৰা ঐতিহ্য অটুট ৰাখি বিগত বৰ্ষৰ দৰে এইবেলিও অতি উলহ মালহেৰে উদযাপন কৰা হৈছে চান্দৱি মহোৎসৱ। নৱবৰ্ষৰ পহিলা দিনটোৰ পৰা পাঁচ জানুৱাৰীলৈকে অনুষ্ঠিত হ'বলগীয়া এই চান্দৱি মহোৎসৱত প্ৰথম দিনটোতে অসংখ্যজনে ভিৰ কৰা পৰিলক্ষিত হয়। এঘাৰৰ পৰা আমি আৰম্ভ কৰিলোঁ চান্দৱি উৎসৱ আৰু আজি এইবেলি নৱম বৰ্ষ হৈছে। আৰু আমাৰ মূল লক্ষ্য আছিলে চান্দৱি ৰক্ষা কৰিব লাগে, ইয়াৰ চৌপাশৰ প্ৰকৃতি ৰক্ষা কৰিব লাগে এক নম্বৰ কথা। দ্বিতীয় কথাটো আছিলে ইয়াৰ চৌপাশৰ যি জৈৱ বৈচিত্ৰতা আৰু প্ৰকৃতি, তাক লৈ এটা টুৰিজিম হয়, পৰ্যটন হয়, পৰ্যটন উদ্যোগ এটা গঢ়ি তুলিব পাৰি যাৰ দ্বাৰা স্থানীয়ভাৱে বহু নিযুক্তিৰ সৃষ্টি হ'ব পাৰে। তিনি নম্বৰ কথাটো আছিল থলুৱা যি কৃষ্টি সংস্কৃতি পৰম্পৰা, বিভিন্ন নৃগোষ্ঠীয় যিখিনি পৰম্পৰা সেইখিনি ৰক্ষা কৰিব লাগে, আপলিফ্ট কৰিব লাগে, তেখেতসকলক উঠাই আনিবলৈ ৰক্ষা কৰিব লাগে। এই তিনিটা উদ্দেশ্যৰে আমি চান্দৱি উৎসৱ আয়োজন কৰিছিলোঁ। এইবেলি নৱম সংখ্যক চান্দৱি উৎসৱ, মানুহ আহিছে, এইবেলিও আহিছে মানুহ। এই মহোৎসৱৰ মুকলি সভাত বিশিষ্ট অতিথি হিচাপে অংশগ্ৰহণ কৰে ৰাজ্যৰ ৰাজ্যপাল জগদীশ মুখীয়ে। इस क्षेत्र की नेचुरल ब्यूटी देखने को मिली है, वास्तव में बहुत ही सुंदर और अट्रैक्टिव ये स्थान है और इसको और संवर्धन किया जा सकता है, संरक्षण किया जा सकता है। প্ৰকৃতিৰ ৰম্যভূমি চান্দৱি বিলৰ মনোৰম সৌন্দৰ্যত মোহিত হৈ জৈৱ বৈচিত্ৰতাৰে ভৰপূৰ বিলখনৰ উন্নয়নৰ বাবে ব্যক্তিগতভাৱে হ'লেও সহায় সহযোগিতা আগবঢ়াব বুলি আশ্বাস প্ৰদান কৰে। লগতে বৰদুৱাৰ ভলাগাঁও আঞ্চলিক ৰাভা ছাত্ৰ সন্থাক এই আকৰ্ষণীয় মহোৎসৱখনে অনুষ্ঠিত কৰি অহাৰ বাবে উদ্যোক্তাসকলক ধন্যবাদ ও কৃতজ্ঞতা জ্ঞাপন কৰে। চান্দৱি ইস উৎসৱ মে আকৰ কে মে বহুত হি প্ৰসন্নতা অনুভৱ কৰ ৰহা হু। इस अवसर पर आकर के मुझे दिखने का मौका मिला। बहुत ही सुंदर ये क्षेत्र है, पर्यटन यहाँ पर बहुत ज़्यादा बढ़ने के चांसेस हैं और साथ ही यहाँ जिस प्रकार का ये मेला आयोजित किया गया है जिसमें हर प्रकार की गतिविधियाँ की जा रही हैं और सारी गतिविधियों को देख करके मैं कह सकता हूँ ये पूर्णतया जो हमारी कल्चर है यहाँ की उसको संजोकर रखने की ओर का एक बहुत बड़ा कदम है। केवल संस्कृति नहीं, पुराने जो हमारे खेल कूद तरीके थे उसके भी कंपटीशन किए जाते हैं। हर प्रकार की ऐसी गतिविधियाँ यहाँ पर अरेंज की गई हैं। मुझे पूरा विश्वास है इस प्रकार के आयोजन से यहाँ के लोगों के अंदर भाईचारा काफ़ी बढ़ता है और सब नज़र भी आ रहा है। और इसके अतिरिक्त जो आज मुझे यहाँ मेमोरेंडम दिया गया है विकास के लिए, मैं उस पर निश्चित रूप से गौर करूँगा, सीरियसली लूँगा और साथ ही आज इस क्षेत्र के वासियों के माध्यम से पूरे असम वासियों को नववर्ष के इस अवसर पर मैं अपनी पावन
शुभकामनाएं अर्पित करता हूं और परमपिता परमात्मा से प्रार्थना करता हूं कि ये नया साल आप सबके लिए खुशियों से भरा हुआ साबित हो। মুকলি সভাত রাজ্যপালগৰাকীক বৃহত্তর বৰদুৱাৰ বাগান অঞ্চলত এখন উচ্চ শিক্ষানুষ্ঠান, এখন প্ৰাথমিক চিকিৎসালয়, বিলখনৰ উন্নতি সাধন আদি কেইবাটাও দাবী সম্বলিত এখন স্মাৰক পত্ৰ প্ৰদান কৰে। সান্দি উৎসৱ আয়োজনৰ কাৰণে এটা পাৰ্মানেণ্ট ফাণ্ড লাগে, পাৰ্মানেণ্ট ফাণ্ড এটা লাগে। তো আজিলৈকে সেইটো হৈ উঠা নাই। তো এই ক্ষেত্ৰত চৰকাৰক দাবী জনাব বিচাৰোঁ, তেখেতসকলে যাতে এই ব্যৱস্থাটো কৰি দিয়ে, কিয়নো ইয়াত সান্দি বিলৰ যিটো ঐতিহ্য, যিটো ইতিহাস, যথেষ্ট গুরুত্বপূর্ণ একটা ইতিহাস আছে। তো সেই রক্ষা করবর কারণে মানে আহ্বান জানাম সরকারে যাতে পরবর্তী সময়ত আমার স্থায়ী যদি ফান্ড সেই ব্যবস্থা করে, লগতে যেহেতু ডিপার্টমেন্টালি ট্যুরিজম ডিপার্টমেন্ট, ফরেস্ট ডিপার্টমেন্ট, তেখেতসকলেও এই বিষয়টি মানে আগভাগ লোক লাগে। তেখেতসকলেও আনুষ্ঠানিকভাবে বা বিষয়ববীয় সকলে যি ধরনের ব্যবস্থা লোক লাগে সেই ধরনের আমার চকুত পড়া নাই। তো মানে আশা রাখছো পরবর্তী সময় তেখেতসকলে নিশ্চয়ই এই ক্ষেত্রে ব্যবস্থা লব। আনহাতে সানডুবি উৎসব 2019 উদ্বোধন করে রাভা হাসং স্বায়ত্তশাসিত পরিষদের মুখ্য কার্যবাহী সদস্য টঙ্কেশ্বর রাভাই। সানডুবি উৎসবের ভবিষ্যৎ উজ্জ্বল কামনা করে সানডুবির আপুরগিয়া সম্পদ সমূহ সংরক্ষণ করবলে আহ্বান জানায়। যোগেদি সমূহ অসমবাসী লোক নববর্ষ 2019 উলগ আর শুভেচ্ছা মানে জ্ঞাপন করছো। আর মানে নিশ্চয় আশা রাখি সকলকে এই নতুন বছরট মানে সুখর বতরা কহিয়া আনক, আনন্দ উৎসবরে গোটে সকলে দিন কহিয়া তাক মানে আশা করছো। আর আজির এই শুভ মুহূর্তর দিনটি যে উদযাপন হয়ে সান্দিক উৎসব উদযাপন করেছে, ইয়ার দ্বারা গোটে জৈব বৈচিত্র যে পারিপার্শ্বিকতা বা যে ছবি গোটে রাষ্ট্রীয় আর আন্তর্জাতিক মাধ্যমে যে আগুয়াই নিবর কারণে যে প্রয়াস করেছে তার কারণে উদ্যোক্তা সকলকে ধন্যবাদ জ্ঞাপন করছো। আর ইয়ার লক্ষ্য রাখি বিভিন্ন অনুষ্ঠান করেছে, কিতাব উন্মোচন হয়েছে, সাংস্কৃতিক প্রোগ্রাম আছে, পুরোনা খেল ধেমালি আছে গোটে কারবাখানি, বিভিন্ন হ্যান্ডলুম টেক্সটাইল কথাখিনি আছে, বিভিন্ন প্রদর্শনী কথাখিনি আছে, পুরোনা ঐতিহ্য যুদ্ধ বিগ্রহর কথাবিল আছে। গতি ইয়ার দ্বারা গোটে এই অঞ্চলের থলুয়া যে সংস্কৃতি, যে কৃষ্টি, সেই বিভিন্ন দূর দূরণির মানুষে আহি এটা চার সুযোগ লাভ করেছে। গতি সকলে অসমবাসীকে মানে আহ্বান জানাম যে আপনাদের আহক, সানডুবিলে আহক, সানডুবি চাওক। এইফালে সানডুবি উৎসবের অন্যতম আকর্ষণ অতিথিশালা ডগর বুড়ার দ্বার মুক্তি করে পশ্চিম কামরূপ বন সংমণ্ডলের প্রাধিকারী রঞ্জন গোস্বামীয়ে। সম্প্ৰীতিৰ ভাব, মিলনৰ ভাব, যিটো এনাজৰি আমাৰ ইজনে সিজনৰ প্ৰতি সম্প্ৰীতিৰ এনাজৰি, এইটো দিনক দিনে দৃঢ় কৰি আহিছে। এই উৎসৱৰ লগত সংগতি ৰাখি মুকলি মঞ্চত বিভিন্ন জনগোষ্ঠীয় নৃত্য গীত পৰিৱেশন কৰা হয়। উৎসৱৰ বাকৈত পৰ্যটকৰ দৃষ্টি আকৰ্ষণ কৰিছে পৰম্পৰাগত সাজ পোছাকৰ বিপণীসমূহে। নিজের নিজের পছন্দর সাজজোর কিনবলে গ্রাহকে ভিড় করেছে সেই বিপণীসমূহ। ইয়াতে রাভার মেখেলা চাদর, কাম্বুং, পাজার, জেকেট, গামোচা আছে, তারপর মেখেলা চাদর বেলেগে আছে, মিজু মেখেলা। দাম হবো কেন ধরনের? দামবিল আমি গোয়ালপাড়ার আনা হয়েছে, সেইখানে অকান দাম হয়েছে। মেখেলা বিলাক এনে 1200 আছে, সেফালে 800 আছে, তারপর মেখেলাবিল 300 আছে, 400। মেখেলা চাদর আনিছো, আর আরনাই আনিছো, তারপর বেগ আনিছো, পাজার, এই বিবি শার্ট যে উলিয়াইছে, এই আপনাদের নিজে হাতে বোয়া নে কারবার কিনে আনিছে? আমি নিজে হাতে বো, আর কারবার আনাও আছে। দাম হবো কেন ধরনের? দাম আছে এইবিলাক সরু পাজার বিলাক 280 টাকা, তারপর বা ডাঙর এই কাংবুং হয় 1700 টাকা। আৰু হেৰি, এইবাৰ প্ৰথম নে আগতে দিছিল দোকান? আগতে দিছিলোঁ। আগতে দিছিলে, এইবাৰ বিক্ৰী কেনে? ঠিকে চলিছে। অকল সাজ পোছাকেই নহয়, বাহিৰে নিৰ্মিত আকৰ্ষণীয় সামগ্ৰীসমূহেও দৃষ্টি কাঢ়িছে সকলোৰে। সানডুবি মহোৎসৱৰ বুলি আমি সকলোকে ধন্যবাদ জনাইছোঁ। যেনেকৈ আছে আমাৰ বাঁহৰ হেৰি আছে, চব বস্তু আছে, আমাৰ ৰংঘৰ আছে নাম্বাৰ 1, তাৰপিছত আছে আমাৰ ইংলেণ্ডৰ হেৰি আছে, এইখন টাৱাৰ ব্ৰিজ আছে, তাৰপিছত গৰু গাড়ী আছে, এইটো ৰংঘৰ। ইয়াত আমার আছে 2000-এর আছে, 2000-এর 20 লই আছে, 20-এর 2000। এইবার প্রথম নে হল মোর 7 বছর মান করিব। আজি প্রথম বিক্রি কেনে? বিক্রি সিমান ভাল নাই, আজি সকালি ভাল লাগে। মাজি অন্য এইবার কম আছে, সকালিলে হব লাগে। আর
চান্দুবি মহোৎসৱৰ জন্মলগ্নৰে পৰা অন্যতম আকৰ্ষণ হিচাপে জনপ্ৰিয় লাভ কৰি আহিছে পৰম্পৰাগত খাদ্য সম্ভাৰে। চান্দুবি মহোৎসৱ বুলিলেই মনলৈ আহে খৰিকাত দিয়া পোৰা গাহৰিৰ কথা। খৰিকাত দিয়া মিছা মাছ, শামুক, গৰৈ মাছ, পোৰা আদি পৰম্পৰাগত খাদ্য সম্ভাৰে ব্যাপক সমাদৰ লাভ কৰিছে দৰ্শনাৰ্থীৰ মাজত। আমি বাউনি মৈদামৰ পৰা আহিছোঁ। কেনে লাগিছে? ভাল লাগিছে। কি কি খালে? খোৱা নাই, খাম আৰু ভাবিছোঁ। অঁ সেইটো হোৱা খাওঁ আৰু খামহে। মুঠৰ ওপৰত প্ৰকৃতিৰ অনবদ্য সৃষ্টি অসম মেঘালয় সীমান্তৱৰ্তী চান্দুবি বিলৰ পাৰত অনুষ্ঠিত হোৱা এই চান্দুবি মহোৎসৱে বহন কৰিছে ৰাভা জনগোষ্ঠীৰ স্বকীয় পৰম্পৰা তথা একতা আৰু ভাতৃত্ববোধ। কেমেৰা পাৰ্চন ধ্ৰুৱ আৰু নৱৰ সৈতে চান্দুবিৰ পৰা বিৰাজ কলিতা, নিউজ 8 নৰ্থ ইষ্ট।